Hello friends, welcome to my YouTube channel Think Forward. Aur eta guruttopurno nijukti somporke khobor dibor abe moi je apnalok agot anta video agbohabo loisu. Eto hoise Office of the Director General Assam Rifles Shillong, Assam Rifles Technical and Trademan Recruitment Rally 2023. Te Assam Rifles or nijukti Technical and Trademan Recruitment or সম্পৰ্কে এটা এপ্লিকেশ্যন ভাগ পাইছে আৰু ইয়াৰ অনলাইন ষ্টাৰ্ট হ'ব 17 ফেব্ৰুৱাৰীৰ পৰা আৰু লাষ্ট ডেট হৈছে 19 মাৰ্চ. ৰাজ্য অনুসৰি প্ৰত্যেকখন ৰাজ্যতে পোষ্ট বেলেগ বেলেগ আছে. প্ৰথমতে আমি চাই ল'ম বয়সটো, চাই ল'ম এছ চি ইয়াত দিছে, আমাৰ ৰিলেক্সেশ্যনৰ ক্ষেত্ৰত ইয়াত দিছে, টোটেল বয়স আমাক কিমান হ'ব চাই ল'ম, আহক কেনেদৰে এপ্লাই কৰিব লাগিব এইফালে দিছে, ফিজ কিমান কাটিবলৈ তাকো দিছে, চাই ল'ব পাৰিব আপোনালোকে, ইয়াত দিছে কিমান বয়স হ'ব লাগিব, কাট অফ কিমান যাব, বয়সৰ ক্ষেত্ৰত দিছে 18 পৰা 23 বছৰ বয়স হ'ব লাগিব, তেওঁলোকৰ বয়স 18 পৰা 23 বছৰ. আৰু এটা ইয়াত ৰেজ ৰিলেকশ্যন দিছে কিমান, আমাৰ অ' বি চি এছ চি এছ টিৰ ক্ষেত্ৰত 5 বছৰ, অ' বি চিৰ ক্ষেত্ৰত 3 বছৰ দিছে, ছাৰ্ভিং আছাম ৰাইফলছ পাৰ্চনেল জেনেৰেল অ' বি চি তেওঁলোকৰ 40 বছৰ দিছে, ছাৰ্ভিং আছাম ৰাইফলছ পাৰ্চনেল এছ চি এছ টি দিছে, এক্স ছাৰ্ভিচমেন ইউ আৰ 3 বছৰ ইয়াত দিছে, এক্স ছাৰ্ভিচমেন অ' বি চি ইয়াত বয়সৰ ৰিলেক্সেশ্যন দিছে, যিহেতু ৰাজ্য অনুসৰি চবতে পোষ্ট বেলেগ বেলেগ, টোটেল পোষ্ট চবতে বেলেগ বেলেগ আছে. অসমৰ ক্ষেত্ৰত কিমান পোষ্ট আছে চাই লওঁ, আহক কেটেগৰি ৱাইজ কিমান পোষ্ট আছে. হাবিলদাৰ ক্লাব ইয়াত দিছে 2টা, ৰাইফলমেন দিছে ইয়াত ৱাৰেণ্ট অফিচাৰ, ৰাইফলমেন ইলেক্ট্ৰিচিয়ান মটৰ ভেহিকল ইয়াত দিছে, নাইপ চুবেদাৰ ইয়াত দিছে কিমান পোষ্ট আছে চাই লোৱা হওক, টোটেল হৈছে 18টা পোষ্ট, প্ৰতিখন ৰাজ্যতে পোষ্ট বেলেগ বেলেগ. যিসকলে ইচ্ছুক অতি সোনকালে এপ্লাই কৰক আৰু আপোনালোকে আশাৰে বাট চাই থকা চাকৰিটো লাভ কৰিবলৈ সক্ষম হওক. আৰু প্ৰথমবাৰ যদি মোৰ চেনেলটোত ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব নাপাহৰিব. ধন্যবাদ, জয় অসম.